নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱ সকল, তোমালোকে কেনেকৈ আছা? আশা কৰো ঈশ্বৰৰ কৃপাত তোমালোকে খুবেই ভালে আছা। সব বন্ধু সকল, তোমালোকৰ এতিয়া দুৰ্গা পূজা গল আৰু এক্সাম কাষ চাপিছে। এতিয়া তোমালোকৰ পঢ়িবলৈ সময় হল। তোমালোকে ভালদৰে পঢ়া শুনা কৰিবা, নহলে তোমালোকৰ এক্সাম বেয়া হ'বও পাৰে। গতিকে বন্ধুসকল, তোমালোকৰ এনেই কৰোণা ভাইৰাছৰ কাৰণে পঢ়া শুনা বহুতো ক্ষতি হৈছে, কিন্তু আৰু ক্ষতি হ'বলৈ তোমালোকে এনেকুৱা কাম নকৰিবা যাতে তোমালোকৰ পঢ়া শুনাখিনি ক্ষতি হয়। গতিকে বন্ধুসকল, তোমালোকে চাই যোৱা, এইটো ভিডিঅ' চোৱাৰ পিছত তোমালোকৰ বহুতেই লাভ হ'ব আৰু তোমালোকে ফুল মাৰ্কছ পাবলৈ সক্ষম হৈ যাবা। বন্ধুসকল, মই আশা কৰিছোঁ যে তোমালোকে মোৰ সম্পূৰ্ণ ভিডিঅ' কেইটা চালে 80+ মাৰ্কছ পাবাই। যেনেকুৱা হ'লেও বেছি দিনৰ ষ্টাডি নালাগে বন্ধুসকল, মাত্ৰ তোমালোকে 30 ডেইজো যদি ষ্টাডি কৰা আৰু মই এতিয়া কুৱেশ্যন আনচাৰখিনি যদি ভালদৰে মন দি চোৱা, তেতিয়াহ'লে তোমালোকে 80+ কৰিবলৈ পাৰিবাই। গতিকে বন্ধুসকল, প্ৰথমতে তোমালোকে চাব পাৰিবা, আজি এইটো চেপ্টাৰৰ পৰা মই তোমালোকক কিছুমান কমন কুৱেশ্যন আনচাৰ আনি দিছোঁ। এইটোৰ পৰা তোমালোকে বহুতো উপকৃত হ'বা আৰু মই জানো এটা কুৱেশ্যন ইয়াত এনেকুৱা ইম্পৰ্টেণ্ট আছে যিটো চালেই তোমালোকে, মই গেৰেণ্টি সহকাৰে ক'ব পাৰিম, বন্ধু এইটোৱে আহিব, এইটোৱে আহিব, এইটোৱে আহিব। ভালদৰে পঢ়া শুনা কৰি লোৱা বন্ধুসকল, এইটো কুৱেশ্যন বহুতেই ইম্পৰ্টেণ্ট। এইটো 2015 আহিছে, কিন্তু মোক পুৰা এনেকুৱা লাগিছে যে এইটো কুৱেশ্যন এইবাৰ দিবই দিব। গতিকে চোৱাচোন বন্ধুসকল, কুৱেশ্যনটো কি আছে। ৰাইট এবাউট দ্য লিজেণ্ড কনচাৰ্নিং দ্য ডিছকভাৰী অফ টি, হোৱাট আৰ দ্য লিজেণ্ডছ ৰিলেটেড টু দ্য ডিছকভাৰী অফ টি, হোৱাট লিজেণ্ডছ আৰ এছ'চিয়েটেড উইথ দ্য অৰিজিন অফ টি, হোৱাট আৰ টু লিজেণ্ডছ এবাউট ডিছকভাৰী অফ টি। গতিকে বন্ধুসকল, দেখিছা কুৱেশ্যন যেনেকুৱা আহিব পাৰে, তোমালোকৰ কুৱেশ্যন ইয়াত 4টা আছে, বাট এনচাৰ এটাই হয়নে নহয়? গতিকে তোমালোকে ধৰিবা কেনেকৈ কোনটো কুৱেশ্যনৰ এনচাৰ কোনটো হয়, সেইটো তোমালোকৰ এটা প্ৰব্লেম। সেইকাৰণে তোমালোকে বন্ধুসকল একো চাব নালাগে, যে বাক্যটোত চাবা ডিছকভাৰী বোলা শব্দটো আছেনে নাই। তোমালোকে যদি দেখা যে বাক্যত ডিছকভাৰী বোলা শব্দটো আছে, তেতিয়াহ'লে চিন্তা কৰিবলগীয়া একোৱেই নাই বন্ধুসকল, তোমালোকে মাত্ৰ এইটো এনচাৰ লিখি দিলেই তোমালোকৰ ফুল মাৰ্কছখিনি আহি যাব। ইয়াত তোমালোকে দেখিবলৈ পাইছা এনচাৰটো বহুত ধুনীয়াকৈ লিখা হৈ আছে, দেয়াৰ আৰ মেনি লিজেণ্ডছ অৰ ষ্টৰিজ এবাউট ডিছকভাৰী অফ টি, দ্য টি ৱাজ ডিছকভাৰ্ড ইন চাইনা, ওৱান ডে এ ফিউ লিপছ অফ দ্য টুইংছ বাৰ্ণিং আণ্ডাৰ দ্য পোট ফেল ইন টু দ্য ৱাটাৰ গিভিং ইট এ ডেলিচিয়াছ ফ্লেভাৰ, ইট ইজ ছেড দে ৱেয়াৰ টি লিপছ। Another legend says that an ancient Buddhist eccentric Buddhidharma cut off his eyelids when he felt sleepy during meditation. 10 tea plants grow out of his eyelids. Those the tea was discovered. দেখিছা বন্ধুসকল, এইটোৱে প্ৰশ্নৰ উত্তৰ আছিলে। গতিকে এইটো তোমালোকে ভালদৰে লিখি ল'বা, কাৰণ এইটোৰ পৰা এইটো আহিবই এইবাৰ, এইটো একদম গেৰেণ্টেড আছে বন্ধুসকল। তোমালোকে ভালদৰে মনোযোগ সহকাৰে যদি চোৱা, তেতিয়াহ'লে ইয়াত তোমালোকে 3 মাৰ্কছ পাবলৈ সক্ষম হৈ যাবা। গতিকে বন্ধুসকল, আৰু এটা প্ৰশ্নৰ উত্তৰ আছে যিটো খুবেই ইম্পৰ্টেণ্ট। এই দুটাই তোমালোকে মনত ৰাখি যাবা, কোনটো আহিব ঠিক নাই, কিন্তু মোৰ পূৰা বিশ্বাস আছে যে এই দুটাৰ পৰাই আহিব। গতিকে আনটো কুৱেশ্যন তোমালোকে ইয়াত দেখিবলৈ পাইছা বন্ধুসকল, তোমালোকে চোৱাচোন, গিভ এ ডিছক্ৰিপশ্যন অফ ঢেকিয়াবাৰী টি গাৰ্ডেন এ চিন বাই প্ৰাঞ্জল এণ্ড ৰাজবীৰ ৱেন দে ৱেয়াৰ ড্ৰিভেন থট ইট। দেখিছা এইটো 2016 আহিছে বন্ধুসকল, গতিকে এইটো বহুত খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন, এইটো তোমালোকৰ বহুত জৰুৰী। অৰ তোমালোকে চোৱা, ইয়াৰ পিছতো আহিছে, গিভ এ ডিছক্ৰিপশ্যন অফ দ্য মেগনিফিকেণ্ট ভিউ অফ টি গাৰ্ডেন চিন বাই ৰাজবীৰ ফ্ৰম ৰেলৱে ট্ৰেইন। দেখিছা এইটো তোমালোকৰ খুবেই ইম্পৰ্টেণ্ট বন্ধুসকল, এইটো তোমালোকৰ 2017 আৰু 2020 আহিছে, গম পাইছা বন্ধুসকল। গতিকে খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন, একেটাই উত্তৰ হ'ব, তোমালোকে ভালদৰে যদি মনোযোগ সহকাৰে চাই যোৱা, তেতিয়াহ'লে এইটো প্ৰশ্নৰ উত্তৰো তোমালোকে পাৰি যাবা আৰু তোমালোকে পৰীক্ষাত ভাল এটা ফলাফল দেখুৱাবলৈ সক্ষম হ'বা। গতিকে উত্তৰটো চোৱা বন্ধুসকল, ইয়াতে আছে, প্ৰাঞ্জল এণ্ড ৰাজবীৰ ৱেয়াৰ ড্ৰাইভেন বাই প্ৰাঞ্জলছ ফাদাৰ এলং উইথ দ্য ঢেকিয়াবাৰী টি গাৰ্ডেন। দে ক্ৰছড এ কাটল ব্ৰিজ এণ্ড এণ্টাৰ দ্য টি ষ্টেট, দেয়াৰ দে শ্ব একৰ আপন একৰ অফ টি বুশেছ অন বথ চাইডছ অফ দ্য গ্ৰভেল ৰোড, অল দ্য টি বুশেছ ৱেয়াৰ নেটলি প্ৰাউণ্ড টু দ্য চেম হাইট, দে শ্ব দ্য গ্ৰুপছ অফ টি প্লাংকাৰ্ছ Tea plunkers with bamboo baskets on their backs. The groups were
plucking the newly spotted lips. Plucking the newly spotted lips. গতিকে বন্ধুসকল এইটো তোমালোকে বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ এইটো হয় এইটো তোমালোকে ভালদৰে চাই ল'বা এইটো আহা যেন লাগিছে মোক গতিকে যদি আহে তোমালোকৰ এই দুটাৰ পৰাই এটা আহিব এই দুটাৰ পৰাই তোমালোকৰ কমেণ্ট পৰিব বন্ধুসকল ভালদৰে চাই ল'বা আৰু কেইটামান এডিশ্যনেল কুৱেশ্যন তোমালোকৰ কাৰণে মই আনিছোঁ বাট সেইকেইটা আহিব বুলি মোৰ ইমান আশা নালাগে তথাপিও এইবাৰ চিলেবাছ যিহেতু কমাইছে শ্বৰ্ট কুৱেশ্যন এটা দুটা দিবও পাৰে সেইকাৰণে মই তোমালোকৰ কাৰণে আৰু কেইটামান শ্বৰ্ট কুৱেশ্যনো লৈ আহিছোঁ বন্ধুসকল সেই শ্বৰ্ট কুৱেশ্যনখিনিও তোমালোকে চাই যাবা যাতে তোমালোকৰ পৰীক্ষাত যিকোনো প্ৰশ্ন আহিলেও মিষ্টেক নাযায় আৰু তোমালোকে আৰামত কৰি আহিব পাৰা ইয়াত তোমালোকে দেখা পাইছা বন্ধুসকল এই শ্বৰ্ট কুৱেশ্যন কেইটা চোৱাচোন ভালদৰে হাউ মেনি কাপছ অফ টি আৰ ড্ৰংক থট আউট দ্য ৱৰ্ল্ড এভৰি ডে এনচাৰ হ'ব 80 কৰোৰ কাপছ দেখিছা ইয়াৰ পিছত ৱেন টি ৱেন টু ইউৰোপ টি ৱেন টু ইউৰোপ ইন দ্য 16th চেঞ্চুৰি ইয়াৰ পিছত আছে হোৱাট ইজ প্ৰাঞ্জলছ ফাদাৰ প্ৰাঞ্জলছ ফাদাৰ ইজ দ্য মেনেজাৰ অফ এ টি ইষ্টেট ঢেকিয়াবাৰী টি ইষ্টেট ইন আপাৰ আছাম দেখিছা ইয়াৰ পিছত আছে ৱেৰ এণ্ড ৱেন টি ৱাজ ফাৰ্ষ্ট ড্ৰাংক এনচাৰ হ'ব দ্য টি ৱাজ ফাৰ্ষ্ট ড্ৰাংক ইন চাইনা এজ ফাৰ বেক এজ 2700 BC ইয়াৰ পিছত তোমালোকে দেখিব পাৰিবা বন্ধুসকল নেম দ্য ৰেলৱে জাংচন ৱেৰ প্ৰাঞ্জল এণ্ড ৰাজবীৰ ফাইনেলি গট অফ এইটো আছে মৰিয়ানী জাংচন হোৱাট ৱাজ দ্য স্পৰ্টিং পিৰিয়ড হোৱাট আৰ দ্য স্পৰ্টিং পিৰিয়ড অফ টি প্লাণ্টছ দ্য স্পৰ্টিং ছিজনছ ফৰ টি ইজ মে টু জুলাই ঠিক আছে বন্ধুসকল এইটোৱেই তোমালোকৰ আছিলে ভিডিঅ' তোমালোকক যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ তোমালোকে নাপাহৰিবা আৰু কাষতে এই তোমালোকে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো বজাই দিবা যাতে মই দিয়া ভিডিঅ'ৰ আপডেট তোমালোকে সকলোৰ আগত পাই থাকা বন্ধুসকল মই এনেকুৱা ইম্পৰ্টেণ্ট ভিডিঅ' তোমালোকৰ কাৰণে আপলোড কৰিয়েই থাকিম আৰু মই আশা কৰিছোঁ তোমালোকে 80 এবভ মাৰ্কছ যেনেকুৱা হ'লেও পাই যাবা থেংক ইউ বন্ধুসকল ভিডিঅ'টো চোৱাৰ